নমস্কাৰ বৰ্তমান মই উপস্থিত আছো যোৰহাটৰ নৱালীত আৰু নৱালীত অনুষ্ঠিত কৰা হৈছে অসম মহোৎসৱ আৰু এইবাৰ আমি অসম মহোৎসৱৰ বাকৰিৰ পৰা আপোনালোকলৈ লৈ আহিছো এক বিশেষ প্ৰতিবেদন কেনে ধৰণৰ জনগোষ্ঠীয় খাদ্য সম্ভাৰ এবাৰ ইয়াত ৰখা হৈছে বা কেনেকুৱা ধৰণৰ জনগোষ্ঠীয় সাজপাৰ ইয়ালৈ অনা হৈছে বিপণীসমূহত কি কি বিশেষত্ব আছে সেই বিষয়ে কিছু অবাক দিবলৈ চেষ্টা কৰিম বৰ্তমান মই এখন বিপণীত উপস্থিত আছো আৰু এই বিপণীখনৰ বিশেষত্ব হৈছে এখন গোৱাৰ পৰা আহিছে আৰু এনেধৰণৰ যিসমূহ গোৱাৰ বিশেষ সামগ্ৰী ইয়াত বিভিন্ন ধৰণৰ খাৰু ইয়াত ৰখা হৈছে আৰু বিভিন্ন ধৰণৰ সামগ্ৰী ইয়াত ৰখা হৈছে এই বিপণীখনৰ আচলতে সৌন্দৰ্য বৃদ্ধি কৰিছে এনেধৰণৰ কাৰিকৰী সামগ্ৰীসমূহৰ দ্বাৰা অসম মহোৎসৱত যিহেতু বহু ঠাইৰ পৰা বিপণীসমূহ অহা পৰিলক্ষিত হৈছে আৰু মোৰ পাছফালে আছে এয়া কাশ্মীৰী যিসমূহ সজ্জা আছে তেওঁলোকৰ পোচাক আছে সেই পোচাকৰ এখন বিপণী বিভিন্ন ধৰণৰ পৰম্পৰাগত খাদ্য সম্ভাৰেৰে ভৰি পৰিছে অসম মহোৎসৱৰ বাকৰি আৰু মই বৰ্তমান উপস্থিত আছোঁ মিচিং আয়াং চৌকাৰ এই আখলৰ সন্মুখত ইয়াত উপলব্ধ হ'ব পৰ আপং যি পৰম্পৰাগত পানীয় পোৰা গাহৰি চুঙা গাহৰি ভাপতীয়া মাছ গৰৈ মাছৰ পিটিকা ভাপতীয়া ভাত ইত্যাদি ইয়াত উপলব্ধ হ'ব মই দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে ইয়াত এনেধৰণেৰেই গাহৰি খৰিকাত দিয়া হৈছে পোৰা মাছ ইয়াত আছে আৰু কুকুৰাৰ মাংস ইয়াত ৰখা হৈছে আৰু বিভিন্ন ধৰণৰ থলুৱা সামগ্ৰী আৰু যি তেওঁলোকৰ পৰম্পৰাগত পানীয় আছে সেই পানীয়ও ইয়াত উপলব্ধ কৰা হৈছে যিসমূহ জনগোষ্ঠীয় খাদ্য সম্ভাৰ যিহেতু আমাৰ অসমখন বিভিন্ন জাতি জনগোষ্ঠীৰ সমৃদ্ধ হৈ আছে আৰু তেখেতসকলৰ এই জনগোষ্ঠীয় খাদ্য সম্ভাৰসমূহ অসম মহোৎসৱত দেখুৱাবলৈ প্ৰয়াস কৰা হৈছে হয় এনেই আমি যোৰহাটৰে ৰাজাবাৰী আমি কৰ্ম সংস্কৃতিক বিশ্বাস কৰোঁ আৰু লগতে আমাৰ যিখিনি আমাৰ মিচিং পৰম্পৰাগত খাদ্য সম্ভাৰ আছে পনীয় আছে সেই পনীয়খিনি আচলতে কি হয় যিটো আমাৰ চাই আপং বুলি কোৱা হয় সেইটোৱে হ'ল আমাৰ মিচিঙৰ আইডেণ্টিফিকেশ্যন যিটো নেকি আমাৰ মিচিংসকলৰ এইটো হ'ল সুকীয়া পৰিচয় য'ত নেকি অসমত ভাৰতবৰ্ষত বিভিন্ন জনগোষ্ঠীয় লোক থকাৰ পাছতো এখন অসমখন সমৃদ্ধিশালী আৰু ধুনীয়া এখন বাগিচাৰ নিচিনা ঠিক তেনেকৈ অসমখনতো বিভিন্ন জনগোষ্ঠীয় লোক হৈ আমাৰ অসমীয়া বৃহৎ সৰ্ববৃহৎ জাতি হয় আৰু তাতে আমাৰ এটা সুকীয়া পৰিচয় হ'ল সেইটোসকল আমাৰ মিচিং জনগোষ্ঠীসকলে যিটো পৰ আপং বুলি কয় যিটো ছাই মদ আৰু সেই ছাই আপংটোৱে বা ছাই মদটোকে অকল আমাৰ মিচিংসকলৰ বাহিৰে কোনো জনগোষ্ঠীয়ে সেইটো বনাব নোৱাৰে সেইটোৱে হ'ল আমাৰ সুকীয়া পৰিচয় লগতে আমাৰ এই ঊনবিংশতম আমাৰ শতিকাৰ ঊনবিংশতম দেই চৰি আমাৰ অসম মহোৎসৱত য'ত বঙাল পুখুৰীত স্থিত নৱালী পথত এইটো হৈছে আৰু তাতে আমি বিভিন্ন জনগোষ্ঠীয় মানুহ আছে দেউৰী কছাৰী বড়ো মিচিং আদি কৰি আৰু কলিতা কোচ আমি সকলোৱে অসমৰ আমি ভাই ভনীসকল আমি আছোঁ আৰু সেইটো কাৰণে আমাৰ মিচিং পৰম্পৰাগত খাদ্য আৰু পনীয়বিলাক ধুনীয়াকৈ ইয়াত পৰিৱেশন কৰি পেলাই খাবলৈ আমি সুবিধা কৰি দিছোঁ যাতে আমাৰ মিচিংসকলৰ তেওঁলোকে খাদ্য সামগ্ৰীবিলাক তেওঁলোকে জুতি লয় আৰু সোৱাদ পায় ধন্যবাদ